নগাঁও বটদ্ৰবা সমষ্টিক সামৰি বিজেপি মিত্ৰজোঁটৰ সাংগঠনিক সভা উপস্থিত বিজেপিৰ ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক ৰবীন্দ্ৰ ৰাজু সভাত অংশগ্ৰহণ মন্ত্ৰী পীযুষ হাজৰিকা বিধায়ক ৰূপক শৰ্মা প্ৰাৰ্থী সুৰেশ বৰা আৰু বিজেপিৰ নেতৃত্ব গুৱাহাটীৰ গোটেই চাৰিওফালে কেন্দ্ৰ কৰি এটা প্ৰকাণ্ড ৰিং ৰোড চেংচন হৈছে টেণ্ডাৰ হৈ গ'ল দহ হাজাৰ কোটি টকাৰ আমাৰ সোণাপুৰৰ পৰা এনেকৈ নামি যাব সোণাপুৰৰ পৰা বা জালুকবাৰীলৈ ছিক্স লেন হ'ব সেইকেইটা ফ'ৰ লেনৰ পৰা ছিক্স লেন তাৰপাছত সোণাপুৰৰ পৰা গুচি যাব চন্দ্ৰপুৰলৈ চন্দ্ৰপুৰৰ পৰা ব্ৰহ্মপুত্ৰ পাৰ হ'ব পাৰ হৈ বেজেৰা হৈ গুৰেশ্বৰ হৈ পাৰ আকৌ আহিব বাইহাকে চাৰিআলি আকৌ জালুকবাৰী ৰিং ৰ'ডত টেন থাউজেণ্ড ক্ৰজাৰ নৰেন্দ্ৰ মোদীলৈ উলিয়াই দিছে উইথ এন দা ব্ৰহ্মপুত্ৰ ত' সাতখন ব্ৰিজ আমি কৰিলো নে কওক দহ বছৰ সাতখন ব্ৰিজ কংগ্ৰেছে ষাঠি বছৰত কৰিলে চাৰিখন ব্ৰিজ এই কথাবিলাক আমি মানুহক ক'ব লাগিব ব্ৰহ্মপুত্ৰ দহ বছৰত কংগ্ৰেছ আমি কৰিলো কেইখন সাতখন এখন আৰম্ভ হোৱা নাই বাকী ছখন আৰম্ভ হ'ল বা কেইখন কমপ্লিট হ'ল চাৰিখন কমপ্লিট আৰু তিনিখন কমপ্লিট তিনিখনৰ কাম চলি আছে সাত নম্বৰখনৰ কাম আৰম্ভ হ'ব আজি আৰু এটা টানেল ছেকেণ্ড হ'ব এতিয়া এটা আমাৰ টানেল আৰম্ভ হৈছে চি টানেল আৰম্ভ হৈছে মহাৰাষ্ট্ৰত মুম্বাইত সেইটোও নৰেন্দ্ৰ মোদী ডাঙৰ নদীৰ তলত টানেল প্ৰথমবাৰ হ'ব ক'ত আমাৰ গহপুৰ আৰু নুমলীগড় গহপুৰ আৰু নুমলীগড়ৰ মাজত ব্ৰহ্মপুত্ৰত সাত কিলোমিটাৰ নদীৰ তলত ব্ৰহ্মপুত্ৰৰ তলত টানেল হ'ব চেংশন হৈছে কংগ্ৰেছে এটা ঘুরিবা আছে আমি এটা যদি যার হাতলে যাও আমার এটা কি লাগে আমি কাজিৰঙা 40 স্পিডৰ পর যাব নো ৰাস্তাটো ঠেক স্পিড 40 গতি আমাৰ কষ্ট হয় মানে যাব লাগে আৰু জীৱজন্তু মৰে তাৰ কাৰণে যে নৰেন্দ্ৰ মোদী ডাকরে কি কৰিছে এই গুটে 32 কিমি ৰাস্তা এলিভেটেড রোড ৰাস্তাৰ রাস্তার ৰাস্তা এইটো কংগ্ৰেছে ভাবিবও পৰা নাছিল কিন্তু মই মই একদম বুলেট পইণ্টকেইটা কৈ আছো পাঁচটা ছয়টা কথা ক'ম আৰু মানুহক সদায় ক'ব ক'ম কিন্তু সদায় কৰিছো বাই কমে হয়নে নহয় কওক এইকেইটা কথা ক'লে কংগ্ৰেছৰ লগত কংগ্ৰেছক কোনোবাই উত্তৰ দিব পাৰিব নেকি যে তোমালোকে এইমছ বনাইছিলা আঠখন আমি দহ বছৰত বনালোঁ কেইখন পোন্ধৰখন তোমালোকে অসমত মেডিকেল কলেজ বনাইছিলা ষাঠি বছৰত ছয়খন আমি বনালোঁ ওঠৰখন তোমালোকে ইউনিভাৰ্চিটি বনাইছিলে সাতখন ষাঠি বছৰত আমি সাত বছৰ আঠ বছৰত কিমান বজালো পোন্ধৰ ৰাস্তাৰ ডিফেন্স কালি মই ৰূপকদাৰ সুৰেদ্ৰাই পাতি আছিলো মই এঘাৰ চনত এম এল এ হৈছিলোঁ আমি তেতিয়া এক কোটি টকাৰ কাৰণে চিঞৰি ফুৰিব লাগে আমি এছ অ' পি মানে ষ্টেট গভমেণ্টৰ এক কোটি ডেৰ কোটি টকাৰ কাৰণে কান্দি থাকিব লাগে আৰু এতিয়া অসম চৰকাৰে আমাক এটা এটা সমষ্টিত ৰাস্তা বনাবলৈ বছৰত পঞ্চাছ কোটি ষাঠি কোটি টকা দিয়ে এইটো ৰিয়েলিটি নহয় আমাৰ নগাঁওখন ক'ৰ পৰা ক'লে গুচি গ'ল নগাঁও প্ৰকাণ্ড প্ৰকাণ্ড ৰাস্তা আগতে আছিলে আমাৰ ভূঞাপতিৰ ব্ৰিজখন বিছ বছৰ কমপ্লিট কৰিব পৰা নাছিলে পঁয়ত্ৰিছ বছৰ হয়নে নহয় আকৌ এইটো কোনে কৈছে এই কথাখিনি এক ডিফাৰেঞ্চ কিন্তু আমাৰ কাৰ্যকৰ্তাসকলে বিজেপিৰ পৰা টিকট লাভৰ পাছত প্ৰথমবাৰলৈ হিমাচল প্ৰদেশৰ মণ্ডিত উপস্থিত হ'ল কংনা ৰাণাৱট মহময়ী অভিনেত্ৰী কাংনা ৰাণাৱত আদৰণি জনালে আৰু ওলাল বৃহৎ ৰেলী শুকুৰবাৰে মন্দিৰ ৰাজপথত সহস্ৰাধিক সমৰ্থক আৰু দলীয় নেতাই মন্দি সমষ্টিক প্ৰতিদ্বন্দ্বিতা কৰা বিজেপিৰ প্ৰাৰ্থীগৰাকীক পুষ্পবৃষ্টিৰে উষ্ম আদৰণি জনায় देश देख रहा है कि कैसे आप लोगों ने अपनी बेटी का स्वागत किया है अपना सारा जीवन यहाँ के लोगों खातर तुम्हारी सेवा खातर थे अगर तुम्हें कोई कभी नहीं छी तुम्हारी इतने लोग जो है वो गर्वित है की मंडी की बेटी और मंडी की जो राष्ट्रवादी आवाज है वो अब इस इलेक्शन में जो है वो मंडी को रिप्रेजेंट करेगी तो आप देख सकते हैं बताने की कोई जरूरत नहीं है मेन जो मुद्दा है बीजेपी का और बाकी जो हमारी बीजेपी की जो लीडरशिप है नरेंद्र मोदी जी जो हमारे जो लीडर हैं वो हमें जिस तरह से गाइड करेंगे उस डायरेक्शन में हम कोई कमी नहीं छोड़ेंगे ये जो मेरे Indy की जनता है ये दिखा देगी कि हम लोगों के हम लोगों के दिल में क्या है चलिए দেশৰ কেইবাখনো আগশাৰীৰ উচ্চ শিক্ষানুষ্ঠানত জাল পেলাইছে কুখ্যাত সন্তাসবাদী সংগঠন আই এছ আই এছে আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ পৰা জামিয়া মিলিয়া ইছলামিয়া বিশ্ববিদ্যালয়লৈ আই এছ আই এছৰ লিংক কুখ্যাত সন্তাসবাদী সংগঠন আই এছ আই এছৰ একেখন জালতে পৰিছে আই আই টি গুৱাহাটীও আই এছ আই এছৰে সংযোগ থকাৰ সন্দেহত আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ পৰা আটক কৰা হৈছিল সাতজন ছাত্ৰক ইপিনে আই আই টি গুৱাহাটীৰ পৰা তচিফ আলী ফাৰুকীক গ্ৰেপ্তাৰ কৰি বৰ্তমান জেৰা অব্যাহত ৰাখিছে এছ টি এফে দহ দিনৰ জিম্মাত আছে আই আই টি গুৱাহাটীৰ এইজন অত্যন্ত মেধাৱী ছাত্ৰ যিজন ছাত্ৰই কেৱল আই এছ আই এছৰ বাহিৰে আৰু আন একো বস্তু একো কথা নাজানে বা চিনি নাপায় এইজন ছাত্ৰক বৰ্তমান জেৰা চলাই আছে এছ টি এফে আদালতত হাজিৰ কৰাৰ সময়তো আদালতৰ চকু কপালত তুলিছিল এইজন আই এছ আই এছৰ সদস্যই তথা আই আই টি গুৱাহাটীৰ ছাত্ৰই ন্যায়ালয়ক ন্যায়পালিকাক ভৎসৰ না কৰিছিল আদালতৰ মজিয়াত ফাৰুকে সমান্তৰালকৈ ভাৰতীয় সংবিধানক অবৈধ আখ্যা দিছে আনকি নিজৰ বাবে অধিবক্তাও বিচৰা নাই তচিফ আলী ফাৰুকীয়ে এইজন ফাৰুকীক বৰ্তমান জেৰা চলাই আছে এছ টি এফে আৰু তেনে সময়তে বহু বিস্ফোৰক কথা এই মুহূৰ্তত সন্মুখলৈ আহিছে এছ টি এফৰ জেৰাত ফাৰুকে উল্লেখ কৰিছিল ছটাকৈ ছফ্টৱেৰৰ সহায়ত তেওঁক প্ৰশিক্ষণ প্ৰদান কৰিছিল দেশৰ বহু সংখ্যালঘু যুৱকক টাৰ্গেট কৰি লৈছে আই এছ আই এছে অনলাইনযোগে প্ৰশিক্ষণ প্ৰদান কৰা হয় আৰু বিশেষকৈ দেশৰ আগশাৰীৰ উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানসমূহক টাৰ্গেট কৰি লৈছে আই এছ আই এছে সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে নিশ্চয় জয়ন্ত যে সেই সমগ্ৰ বিষয়টো যথেষ্ট উদ্বিগ্নতাৰ বিষয় হিচাপে দেখা দিছে আৰু আহ সমান্তল ভাৱে এই মুহূৰ্তত এটা খবৰ আচলতে দিল্লীৰ পৰা আহিছে যে দিল্লী এন আইৰ পৰা সেই খবৰটো হৈছে এইটোৱেই যে আচলতে জানুৱাৰী মাহত এ উত্তৰ প্ৰদেশৰ যি আলিগড় মুছলিম ইউনিভাৰ্চিটি আছে তাত আচলতে ছজনকৈ ছাত্ৰক আটক কৰি সোধা পোছা কৰিছিল কিয়নো তেওঁলোকে সেই বিশ্ববিদ্যালয়খনত তেওঁলোকৰ এটা ইছলাম ইছলাম ইছলামৰ তেওঁলোকে এটা সংগবদ্ধ কৰি তেওঁলোকে সেই আই চিছক আচলতে তেওঁলোকে চাপৰ্ট দিয়াৰ কথা তেওঁলোকে কৰিছিল আৰু সেই মডিউলটো আচলতে যেতিয়া দিল্লী এন আই এ হাতলৈ আহিছিল সেই সকলোখিনি তথ্য তেওঁলোকে ছজনকৈ ছাত্ৰক তাত আটক কৰি সোধা পোছা কৰিছিল আৰু সেই ছাত্ৰসকলৰ পৰা সকলো কথা স্পষ্ট হৈছিল আৰু কেনেধৰণে উত্তৰ প্ৰদেশৰ পৰা দিল্লী দিল্লীত থকা সেই জামিয়া মিলিয়া ইউনিভাৰ্চিটিলৈকে বা সেই জামিয়া মিলিয়াৰ পৰা গুৱাহাটী আই আই টি লৈকে কেনেধৰণে আচলতে শিপাইছিল একাংশ আহ শিক্ষিত আচলতে ছাত্ৰৰ মগজুত সেই কথাখিনি যে আই এ চিছক তেওঁলোকে সমৰ্থন দিব লাগে ভাৰতৰ যি সংবিধান আছে ভাৰতবৰ্ষৰ যি ন্যায় ব্যৱস্থা সেইবিলাকৰ প্ৰতি তেওঁলোকৰ কোনো ধৰণৰ আচলতে শ্ৰদ্ধা নাই কেৱল আছে তেওঁলোকৰ মাত্ৰ আই চি এছৰ নেতৃত্বই যি ধৰণে এ সমগ্ৰ বিশ্বত সন্ত্ৰাস চলাইছে বা আই চিছৰ নেতৃত্ব যি ধৰণে আচলতে দেশ বিৰোধী কিছু ভাস্য আগ বা সেইসমূহ তেওঁলোকৰ মগজত এনেকুৱা ধৰণে থিতাপি লৈছিল যে তেওঁলোকে অন্য কোনো বস্তু চিনি নাপায় আৰু দেখা পোৱা গৈছে এই সমগ্ৰ বিষয়ত আৰু এটা কথা এই মুহূৰ্তত এন আই দিল্লীয়ে এটা কথা এ স্পষ্ট কৰিছে যে এই যিকেইজন এ আই চিছৰ নেতাক আচলতে গ্ৰেপ্তাৰ কৰা হৈছিল তেওঁলোকৰ হাতত বহু পৰিমাণৰ বিস্ফোৰক থকাৰ কথা পোহৰলৈ আহিছিল কিন্তু যিকেইজন নেতাক এই মুহূৰ্তলৈ গ্ৰেপ্তাৰ কৰা হল তেওঁলোকক আৰু জিম্মাৰ পৰা বিস্ফোৰক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই নিৰাপত্তা সংস্থা কিন্তু চিন্তিত হৈছে দেশৰ গৃহ বিভাগ কিয়নো সেই বিস্ফোৰক খিনি কত ৰাখিছে অসমৰ কোনোবাই অজ্ঞানি স্থানত লুকুৱাই ৰাখিছে নেকি বা নে উত্তৰ প্ৰদেশৰ ৰাখিছে সেই তথ্য এতিয়া উদঘাটন কৰিব পৰা নাই কত সেই বিস্ফোৰক খিনি লুকুৱাই ৰাখিছে এই সন্দৰ্ভত এটা প্ৰত্যাহ্বান আছে এন আইৰ সন্মুখত বিৰিঞ্চি সংযুক্ত হৈ থাকক এইখিনি মুহূৰ্তত ধুবুৰীৰ পৰা আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে আমাৰ সাংবাদিক জ্যোতিময় চক্ৰৱৰ্তী জ্যোতিময় অতি উদ্বেগজনক বিষয় অতি স্পৰ্শকাতৰ বিষয় যে অসমৰ নিৰাপত্তাৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰা বা দেশৰ নিৰাপত্তা ভৌগোলিক অখণ্ডতাৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰা আই এছ আই এছৰ এই উত্থানৰ খবৰ যি নেকি বাংলাদেশ সীমান্তৰ পৰা ধুবুৰীত ধৰম চলা দুই কুখ্যাত সন্তাসবাদীয়ে বাঁহৰ পাতি কেনেদৰে অসমত ইয়াৰ প্ৰভাৱ বিস্তাৰ কৰিব পাৰি অসম বিৰোধী কাৰ্যকলাপ কৰিব পাৰি কেনেদৰে শিক্ষিত যুৱকসকলক টাৰ্গেট কৰিব পাৰি ইত্যাদি বিভিন্ন ধৰণৰ পৰিকল্পনা নিশ্চয় আছিল আই এছ আই এছৰ ধৃত দুই সদস্যৰ দুই নেতাৰ এই সন্দৰ্ভত বৰ্তমান আৰক্ষীয়ে কেনেদৰে চাইছে এই সমগ্ৰ বিষয়টো অ জয়ন্ত এটা কথা চাওক ধুবুৰী সীমান্ত আই চিছৰ দুজনকে দুৰ্ধৰ্ষ নেতা ইয়াত প্ৰৱেশ কৰা বা আহি খপুনি পতাই সমগ্ৰ কথাই কিন্তু সমগ্ৰ অঞ্চলটোত আচলতে সৃষ্টি কৰিছিল কাৰণ তেতিয়া দেখা গৈছিল যে এছ টি এফৰ পৰা গুৱাহাটীৰ পৰা যি দল আহিছিল পৰা তেওঁলোকক ধৰ্মশালা অঞ্চলৰ পৰা লৈ গৈছিল আৰু পৰৱৰ্তী সময়ত দেখা গল তেওঁলোকক এন এন আত তেওঁলোকে ইনভেষ্টিগেশ এন আইক ভেন্দবাৰ কৰা হ'ল কিন্তু এই সমগ্ৰ কথাত এটা কথা কিন্তু ভিতৰত লুকাই আছে যি যি কথাটো হৈছে যে যি দুৰ্ধ সন্ত্ৰাসবাদী ইয়াৰ পৰা ধৰি লৈ গৈছিল তেওঁলোকৰ পৰা কিছু চিপ চুপদাৰ হৈছিল বুলি আমি এটা গোপন সূত্ৰৰ পৰা পাইছো যদিও আৰক্ষীয়ে সেই বিষয়ে একো তথ্য দিয়া নাই আচলতে সেই চিপছবোৰত কি আছিল যদি আমি আহ আৰু অলপ দ্বীপত যাওঁ তেতিয়াহ'লে এটা বস্তু তাৰ পৰা এটা লক্ষ্য কৰা যায় যে এই ইয়াৰ পূৰ্বে আমি দেখা পাইছিলো যেতিয়া আনচাৰ ৰুল অ বাংলাৰ টিমৰ কিছু সদস্য ধুবুৰী বা অটল অঞ্চলৰ চৰাঞ্চলৰ পৰা উদ্ধাৰ হৈছিল তেতিয়া দেখা গৈছিল তেওঁলোকে ডাৰ্ক ডাৰ্ক নেটৰ ব্যৱহাৰ কৰিছিল যে ইণ্টাৰনেট জগতখনৰ আহ যি ডাৰ্ক নেট আছে সেই ডাৰ্ক ৱেবৰ জৰিয়তে তেওঁলোকে স্থাপন কৰিছিল এওঁলোকৰ ক্ষেত্ৰতো হয়তো তেনেকুৱা কিবা আৰক্ষীয়ে পাইছে কিন্তু আৰক্ষীয়ে এতিয়ালৈকে এই সকলো কথা ধুবুৰীত কোনো ধৰণে সাদৰি কৰা নাই আৰু যিহেতু গুৱাহাটীৰ পৰা টিম আহিছিল ধুবুৰী আৰক্ষীৰ হাতত তেনেকুৱা তথ্য নাই কিন্তু যিখিনি অঞ্চলৰ পৰা পুনৰ উল্লেখ কৰিছিল ধৰ্মশালা ভাৰত বাংলাদেশ সীমান্তৰ যিটো অঞ্চলৰ পৰা তেওঁলোকে প্ৰৱেশ কৰিছিল বাংলাদেশৰ পৰা বা ইয়াত আহি তেওঁলোকে আহ ইয়াত আহ তেওঁলোকৰ শিপা বিয়প ধ ডাঙৰ প্ৰশ্ন কোনে সহায় কৰি আছে কেনেদৰে সীমান্তৰে ধৰ্মশালাত আত্মগোপন কৰিলে বা ধৰ্মশালাত বাহৰ পাতিবলৈ সক্ষম হল নিশ্চয় কোনো যোগ সূত্ৰকাৰী আছে তাত ধুবুৰীত যাৰ সহায়লৈ এনেদৰে জেহাদীয়ে হওক আই এছ আই এছৰ সদস্যৰ নেতাই এতিয়া অসমত প্ৰৱেশ কৰিবলৈ লৈছে সঘনাই হয় নিশ্চয়কৈ জয়ন্তই কাৰণ ইয়াত যোগযু যোগসূত্ৰ কিবা এটা থাকিবই লাগিব কাৰণ নহলে তেওঁলোকে এৰ এজন ধৰা পৰিছে যে ব্যক্তি তেওঁৰ ঘৰ পানীপথত এজনৰ ঘৰ দেওবন্ধত এনেকুৱা বাহিৰৰ ইউ পিৰ পৰা আহিছে বা হাৰিয়ানাৰ পৰা আহিছে তেওঁলোকে কোনো যোগসূত্ৰ নোহোৱাকে ধৰ্মশালা বা ধুবুৰী তিস্তাৰ পৰা এই সীমান্তত তেওঁলোকে কেনেকে আহি পাল বা ইয়াত কিদৰে তেওঁলোকে শুকি পুতিলে ইয়াত নিশ্চয় যোগসূত্ৰ আছে আৰক্ষীয়ে গোটেই কথা তদন্ত কৰি আছে কিন্তু এটা ভুল কথা তেতিয়া তদন্তত এটা কথা কিন্তু ওলাইছিল যেতিয়া তেওঁলোকে ধৰা পৰিছিল আজি এসপ্তাহ পূৰ্বৰ ঘটনা এইটো তেতিয়া কিন্তু কিছু কথা আছিল তেওঁলোকে আই ডিৰ ওপৰত বিশেষ প্ৰশিক্ষণ প্ৰাপ্ত এতিয়া যিকোনো ঠাইত বোমা বিস্ফোৰণৰ ক্ষেত্ৰত হওক যিকোনো প্ৰাপ্ত বা তেওঁলোকে প্ৰশিক্ষণ দি গল নেকি এইটো অঞ্চলত সেয়াও কিন্তু প্ৰশ্ন চিহ্ন আৰক্ষীয়ে সমগ্ৰ ঘটনাত চোকা দৃষ্টি ৰাখিছে অঞ্চলটোত যেনে কোনো ধৰণৰ এনেধৰণৰ গতিবিধি পৰৱৰ্তী সময়ত হব নোৱাৰে বা এনেধৰণৰ গতিবিধি হলে যেনে আহ প্ৰথমতে তাক মহিমূল কৰিব পাৰে এক কথাত কবলগীয়া তাৰ ওপৰত কিন্তু আৰক্ষীয়ে বৰ্তমান চোকা দৃষ্টি ৰাখিছে সমগ্ৰ অঞ্চলত ধন্যবাদ জ্যোতি মই ধন্যবাদ জনাইছোঁ আপোনাক অত্যন্ত স্পৰ্শকাতৰ এই প্ৰশ্ন যে কৰবাত কাৰোবাক প্ৰশিক্ষণ দিলে নেকি বোমা নিৰ্মাণ কৰা বোমা বনোৱাৰ প্ৰশিক্ষণ দিলে নেকি কাৰণ আই এছ আই এছৰ ভাৰতৰ মুৰববী হৰিশ ফাৰুকী যি নেকি বোমা বনাব জানে যি নেকি অস্ত্ৰ কাৰখানা আছে বাংলাদেশত প্ৰশিক্ষণ চলাইছিল বাংলাদেশত বিভিন্নখিনি তথ্য লাভ কৰা হৈছে বিৰিঞ্চি আপোনাৰ সৈতে সংযুক্ত হৈছোঁ পুনৰবাৰ বৰ্তমান এন আইৰ জিম্মাত আছে অসমৰ পৰা গ্ৰেপ্তাৰ হোৱা দুই কুখ্যাত আই এছ আই এছৰ নেতা

ৱাজিদ্দ্দ্দ্দ্দ্দিনক যেতিয়া গ্ৰেপ্তাৰ কৰিছিল সেই একেটা গেঙৰ একে একে একেটা অঞ্চলতে কিন্তু এই অনুৰাগ সিং আৰু হৰিশ ফৰকিও আছিল কিন্তু এন আইয়ে চকুত আচলতে ধূলি দি যেতিয়া তেওঁলোক নেপাললৈ পলায়ন কৰিছিল পৰৱৰ্তীখন বাংলাদেশ বাংলাদেশৰ পৰা যেতিয়া অসমত প্ৰৱেশ কৰিছিল তেতিয়াই এন আই সেই নেটৱৰ্কটো গম পাইছিল যে অসমত প্ৰৱেশ কৰিব তেতিয়াই অসম পুলিচক যিহেতু সতৰ্ক বুলি কৈ দিছিল আৰু এন আই এই মুহূৰ্তত জেৰা কৰি থকা সেই সেই গোটেই মডুৱেলটোৱে আচলতে ওলাই পৰিছে যে কেনেধৰণে একাংশ খুব চোকা চোকা মগজৰ ছাত্ৰক কেনেধৰণে তেওঁলোকে টাৰ্গেট কৰিছিল অসমত তেনেধৰণৰ এটা উদ্দেশ্য লৈ সোমাইছিল যে অসমত অসম তথা উত্তৰ পূবত যদি আহ কমেও দহৰ পৰা বিশজন যদি তেনেধৰণৰ ষ্টুডেণ্টক আইচিছৰ প্ৰতি তেওঁলোক আই চিছত যদি চিলিপাৰ চেলি হিচাপে কৰি থৈ যাব পাৰে তেতিয়াহলে হয়তো অসম তথা উত্তৰ পূবত আহ যিকোনো এটা কোটাঘাট সংঘটিত কৰিব তেওঁলোকৰ বাবে বহুত সহজ কথা হৈ পৰিব কেনেধৰণৰ এটা উদ্দেশ্য লৈ যে সোমাইছিল সেই কথা এন আই এ অসম আৰক্ষীক সেই কথা অৱগত কৰিছিল আৰু এতিয়াও সেই জেৰা সেই কথাটোৱে তেওঁলোক আচলতে স্পষ্ট হৈছে যে একাংশ ইউনিভাৰ্চিটিক তেওঁলোকে টাৰ্গেট কৰিছে যাতে তাত যিটো আচলতে তেওঁলোকৰ হিন্দু বিৰোধীয়ে হওক বা ভাৰত বিৰোধী যি ধৰণৰ এটা আহ মটিভ লৈ পেলাই আচলতে কলেজসমূহত থাকে তেওঁলোক যাতে তাতে সংঘবদ্ধ হব পাৰে সেই কলেজখনৰ পৰা ষ্টুডেণ্ট হিচাপে থকা অৱস্থাত আৰক্ষীও বহু ক্ষেত্ৰত তেওঁলোকক বহু আহ নজৰ নিদিয়ে গতিকে তেনে ক্ষেত্ৰত সেই ইউনিভাৰ্চিটিৰ পৰাই আচলতে যাতে তেনেধৰণৰ এটা আই চিছৰ প্ৰতি সমৰ্থন দি ভাৰত বিৰোধী কাৰ্যকলাপ সংঘটিত কৰো বা তেনেধৰণৰ এটা তেওঁলোকে প্লেনিং কৰিছিল কিন্তু সেই প্লেন আচলতে তেওঁলোকৰ সফল নহল দেখা পোৱা গৈছে আই আই টি ছাত্ৰজন কিন্তু জালত পৰিছে আৰু কেইবাজনো ছাত্ৰক এই মুহূৰ্ত এছ টি এফে নজৰ ৰাখিছে কিয়নো তেওঁলোকে বহু বহুদিন ধৰি তৌচিফ আলী ফাৰুকীৰ সংস্পৰ্শ লৈ আহিছিল সংস্পৰ্শলৈ অহাৰ উদ্দেশ্য এইটোৱে আছিল যিহেতু তৌচিফ আলী ফাৰুকী যথেষ্ট আহ তীক্ষ্ণ মেধাসম্পন্ন এজন ছাত্ৰ আছিল যাৰ হাতত বহুত ডিভাইচ আছিল যিসমূহ ডিভাইচৰ জৰিয়তে তেওঁ বিভিন্ন প্ৰশিক্ষণ গ্ৰহণ কৰিছিল গতিকে সেই প্ৰশিক্ষণৰ বিষয়তো সেইকেইজন ছাত্ৰক নিশ্চয় প্ৰযুক্তিৰ ক্ষেত্ৰখনত পাকৈত এই ছাত্ৰসকলক টাৰ্গেট কৰি লৈছিল আৰু তাৰ ভিতৰত অন্যতম আছিল আই আই টি গুৱাহাটীৰ এজন মেধাৱী ছাত্ৰ তছিফ আলী ফাৰুকী বৰ্তমান এছ টি এফৰ জিম্মাত আছে আৰু বহু বিস্ফোৰক তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে ধন্যবাদ গোচাইগাঁৱত একেলগে উদ্ধাৰ দুটি শিশুৰ মৃতদেহ ধাননি পথাৰত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হয় নিখোজ দুই শিশুৰ মৃতদেহ তুলসী বিলৰ যমুনাতী গাঁৱৰ ধাননি পথাৰত উদ্ধাৰ হয় মৃতদেহ দুটা দহ বছৰীয়া নুৰজামাল হক আৰু ছয় বছৰীয়া ৰকিবুল শ্বেখ নামৰ দুই শিশুৰ মৃতদেহ উদ্ধাৰক লৈ সৃষ্টি হৈছে তীৱ চাঞ্চল্য শিশুৰ মৃতদেহত স্পষ্ট হৈ আছে আঘাতৰ চিন দুৰ্বৃত্তই শিশু দুটিক হত্যা কৰি পথাৰৰ মাজত পেলাই থৈ যোৱাৰ সন্দেহ কৰিছে বৃহস্পতিবাৰৰ আবেলিৰ পৰা নিৰুদ্দেশ হৈ আছিল দুই শিশু ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ দুই শিশুৰ মৃতদেহ উদ্ধাৰ কৰি মনোনোতৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে কোকৰাঝাৰ অসামৰিক চিকিৎসালয়লৈ ঘটনা সন্দৰ্ভত গোচাইগাঁও আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত দুটা ল'ৰা মানে হেৰাই গ'ল আৰু ক'বলোঁ আৰু ৰাতি মানে আনুমানিক এঘাৰটা বাৰটা বজালৈকে চাৰিওফালে তাক পোৱা নাই আনুমানিক তিনিটা চাৰে তিনিটা বজাত এনেই মানে দুটা ৰাতি দুটা মৃত্যুটো ধান খেতিত ওলাল কেনেকৈ মৰিছে বুলি অনুমান এইটো আমি একো নাজানো ক'ব নোৱাৰোঁ কি দেখা পালে কেনেকৈ মৰিল আমি দেখা পালোঁ মানে ল'ৰা দুটা মৰি মানে পৰি আছে তাতে কেনেকৈ মৰিল কিয় মৰিল এইবিলাক আমি একো ক'ব নোৱাৰোঁ আমি এইটোৱে বিচাৰোঁ যে পুলিচে ইয়াত ভালকৈ তদন্ত কৰি কোনে কি হ'ল ঘটনাটো উচিত আমাৰ নিৰ্বাচনৰ প্ৰাকক্ষণত অসমৰ চাৰি জিলাক অশান্ত ঘোষণা অশান্ত ঘোষিত চাৰি জিলাত সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইনৰ ম্যাদ বৃদ্ধি তিনিচুকীয়া ডিব্ৰুগড় চৰাইদেউ আৰু শিৱসাগৰ জিলাক অশান্ত অঞ্চল ঘোষণা কৰা হৈছে আগন্তুক ছমাহলৈ চাৰি জিলাত বাহাল থাকিব আপছপা এক এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ কেন্দ্ৰৰ নিৰ্দেশনা অসমৰ পূৰ্বে নাগালেণ্ডৰ আঠখন জিলাত বৃদ্ধি কৰা হৈছিল আপছাৰ সময়সীমা নাগালেণ্ডৰ অন্য পাঁচখন জিলাৰ একৈছ আৰক্ষী থানা এলেকাটো অশান্ত ঘোষণা কৰা হৈছে অৰুণাচলৰ লংডিঙত প্ৰাক নিৰ্বাচনী হিংসা মনোনয়ন পত্ৰ পৰীক্ষণৰ সময়ত সৃষ্টি হয় এক উত্তপ্ত পৰিস্থিতিৰ এন পি পিৰ প্ৰাৰ্থী গণ্ডিয়াব গামছাৰ মনোনয়ন বাতিল কৰাক লৈ উপায়ুক্তৰ কাৰ্যালয়ত শিলাবৰ্ষণ কৰে দুষ্কৃতিকাৰীয়ে দুৰ্বৃত্তৰ আক্ৰমণত আহত হৈছে লংডেঙৰ আৰক্ষী অধীক্ষক ডেকিঅ' গুমজা পংচা ৱাক্কা সমষ্টিৰ এন পি পি প্ৰাৰ্থী গণ্ডিয় গানছাৰ মনোনয়ন নাকচ কৰিছিল নিৰ্বাচনী বিষয়াই ইয়াৰ পিছতে উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত ভিৰ কৰে শতাধিক লোকে মনোনয়ন বাতিলক কেন্দ্ৰ কৰি উত্তেজিত লোকে উপায়ুক্তৰ কাৰ্যালয়লৈ লক্ষ্য কৰি নিক্ষেপ কৰে শিলাবৰ্ষণ দুখন আৰক্ষীৰ বাহনো ভাঙি চুৰমাহ কৰিলে দুৰ্বৃত্তই এই আক্ৰমণত লংডিনৰ আৰক্ষী অধীক্ষক ডেকিঅ' গুমজাই আঘাতপ্ৰাপ্ত হৈছে দুষ্কৃতিকাৰীক স্বত্ৰভংগ দিয়াবলৈ শূন্যলৈ গুলি চলাবলৈ বাধ্য হয় আৰক্ষী ঊনৈছ এপ্ৰিলত অৰুণাচল প্ৰদেশত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন বুধবাৰে সামৰণি পৰিছিল মনোনয়ন দাখিল পৰ্ব উল্লেখযোগ্য যে লোকসভা নিৰ্বাচনৰ প্ৰাকক্ষণত অৰুণাচল প্ৰদেশৰ তিনিখন জিলাক অশান্ত ঘোষণা কৰি আগন্তুক ছমাহলৈ বৃদ্ধি কৰা হৈছে সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইনৰ ম্যাদ শিলচৰৰ ৰাজপথত দপ দপাই জ্বলি উঠিল এখন টাটা মেজিক বাহন শিলচৰ আইজল পথৰ সোণাবাৰীত সংঘটিত হয় এই ঘটনা যান্ত্ৰিক বিজুতিৰ বাবে হঠাৎ জুয়ে আগুৰি ধৰে টাটা মেজিক বাহনখনক শিলচৰ চহৰ অভিমুখে গৈ থকা অৱস্থাত জুই লাগে টাটা মেজিক বাহনখনত এই ঘটনাত কথম্পি প্ৰাণ ৰক্ষা পৰে চালকজনৰ স্থানীয় লোকৰ তৎপৰতাত অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ গীত গাই চৰ্চাত বাক্সাৰ বৰমাৰ কৈঠালকুছি পথৰ নৱজিত বৰ্মন নামৰ এজন যুৱক পেছাত এখন সাধাৰণ পাণ দোকানেৰে পৰিয়াল পোহপাল দিয়া নৱজিতে গ্ৰাহকক তামোল পাণ বিক্ৰীৰ লগতে তেওঁ লিখে নাগাৰা নাম লোকগীত আৰু নাটক মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পৰম অনুৰাগী নৱজিত বৰ্মন সকলোৱে মামা বুলি সম্বোধন কৰা হিমন্ত বিশ্ব শৰ্মাক লৈ নৱজিতে লিখি উলিয়াইছে একাধিক নামৰ কলি শেহতীয়াভাৱে হিমন্ত মামাক লৈ তেওঁ লিখি উলিওৱা নাগাৰা নাম যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে আপোনাৰ নাম মোৰ নাম শ্ৰী নৱজিত বৰ্মন নমস্কাৰ কেতিয়াৰ পৰা এই ধৰণে চৰ্চা কৰি আছাৰ নামৰ মোৰ এই ধৰণৰ চৰ্চা মই যেতিয়া মানে পঢ়ি আছিলো তেতিয়া মই ভাবিছিলো যে মই এজন মানে মানুহ এজনে মানুহ হ'ব লাগে মই গান লিখো জুবিন দাদৰে যেনেকুৱা গান লাগে আপোনাৰ মানে কবিতা লিখোঁ মই নাটক লিখোঁ চম্পা আমাৰ মানে যেনেকুৱা নাটক লাগে মই সেনেকুৱা নাটক লিখিব পাৰো আগতে নাটকৰ আছিলো কাম কৰিছিলো আৰু তাতে তাতে থাকি মই মানে নাটক অভিজ্ঞতাখিনি মই লৈ পেলাই মই নাটক লেখা আৰম্ভ কৰিছো মোৰ পাঁচখন নাটক আছে এখন এতিয়া মই বৰ্তমান এখন নাটক লিখিছো জীৱন যোদ্ধা আৰু এখন লিখিছো অগ্নি আৰু এখন লিখাইছো বৰ্তমান এখন লেখাই ভাবিছো লংকাৰ ৰাৱণ মই লিখিছোবালত নলবাৰী জালত গোবৰ গাঁৱত মই যথেষ্ট আচৰি মামা দিছে কিন্তু মোৰ এটা দুৰ্ভাগ্য কথা মই যিটো ঘৰত থাকো আপোনালোকৰ চাই গৈ পেলাই মানে একদম পানী পৰে যোৱা বৰশী যিটো বৰষুণ দিছিল মোৰ বিচনাত মানে পানী পৰিছে কিন্তু মই এতিয়া মামাৰ কিন্তু আচৰি বনাই কিন্তু নাপালেও মামাই যে কাম ৰাইজৰ কাৰণে কৰি আছে

মই ভাবি আছো এইবাৰ আমাৰ গোবৰ মানে আহেবাৰ মানে আপোন থিয়েটাৰ মাতিছে প্ৰস্তুত আহিব লগ কৰিম বুলি এখন নাটক দিম বুলি মই ভাবি আছো জ্যোতি বাইদেউ লয় আৰু সমাগত লোকসভা নিৰ্বাচনত ভোট বৰ্জন কৰিব এখন গাঁৱে গাঁওখনত আছে পাঁচশৰো অধিক ভোটাৰ এশ এবৰী সমস্যাৰে জৰ্জৰিত অভয়াপুৰীৰ ৰাভাপাৰা দ্বিতীয় খণ্ড গাঁৱত এখন বিপদসংকুল দলঙেৰে মৰণত হৰণ দি যাতায়াত কৰে হাজাৰৰো অধিক লোকে স্বাধীনতাৰ সাতসত্তৰ বছৰ পিছতো উন্নয়ন নহল ৰাস্তা ঘাট বা দলঙৰ জমৰ যাতনা ভুগি গাঁওবাসীয়ে এতিয়া অতিষ্ঠ হৈছে নিৰ্বাচনৰ আগত যদি দলং নিৰ্মাণ নহয় তেন্তে গাঁৱৰ ৰাইজে লোকসভা নিৰ্বাচনত ভোট বৰ্জনৰো হুংকাৰ দিছে আমি আজি দেখা গ'লোঁ চল্লিছ বছৰ আজি মোৰ বয়স আঠচল্লিছ বছৰ হ'ল কিন্তু এতিয়ালৈকে আমাৰ দলংখন সৰুৰ পৰাই এই ভঙা দলংখন এতিয়া আমি অহা যোৱা কৰোঁ সেই গতিকে আগতে বহুত চৰকাৰ গুচি গ'ল কিন্তু আমি আগতে কৈছিলোঁ যে আমাক দলংখন লাগে কিন্তু এতিয়ালৈকে আমাৰ এই দলংখন নহ'ল আমাৰ এইখন গাঁৱৰ পৰা আমাৰ এই এই ডি পি ভি এন অষ্টম অসম আৰক্ষী বাহিনীত আমাৰ ল'ৰা ছোৱালীবিলাক স্কুলত যায় কিন্তু যেতিয়া বাৰিষাই তেতিয়া এই দলংখন ভাঙি যায় ল'ৰা ছোৱালীবিলাক যাবৰ কাৰণে বহুত অসুবিধা গাৰ্জেন আহিব লাগে সেই গতিকে আমি চৰকাৰক অনুৰোধ কৰোঁ আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমাক যেন ভালে ভালে এই দলংখন যদি বনাই দিয়ে তেতিয়াহ'লে আমাৰ গাঁৱৰ মানুহে মানে অলপ হ'লেও মানে সহায় পাব আৰু উপকাৰ হ'ব আৰু মানে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি মানে প্ৰাৰ্থনা কৰোঁ যে আমাক যেন ভালে ভালে এই দলংখন বনাই দিয়ে তেতিয়াহ'লে আমি অলপ হ'লেও ৰেহাই পাম আৰু গোটেই ৰাজ্যৰ মানুহে এই দলংখন এটি অহা যোৱা কৰে তাৰ কাৰণে বহুত দূৰৰ দূৰৰ মানুহে তাৰমানে বহুত অসুবিধা হয় কেতিয়াবা হেলমেট লগাই গ'লে গ'লেও মানুহ পুৰি কিনে তলত মাথা ভাঙি যায় সেই গতিকে মানে আমি প্ৰাৰ্থনা কৰোঁ আমাৰ ৰাইজে মানে আমাক যদি এইবাৰ এই দলংখন যদি যদি মানে কিবা ব্যৱস্থা কৰি নিদিয়ে তেতিয়াহ'লে আমি ভৰ ভট বৰ্জন কৰিম বুলি আশা দিছো আৰু মানে কৰিব লাগিব আই পি এলত অসমৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগে দেখুৱালে দুৰ্দান্ত প্ৰদৰ্শন পঞ্চল্লিছটা বলত ৰিয়ানে সংগ্ৰহ কৰিলে বিস্ফোৰক চৌৰাশী ৰাণৰ ইনিংছ ছটা ছিক্সাৰ আৰু সাতটা চাৰিৰে ৰিয়ানে সজালে নিজৰ ইনিংছ অন্তিম অভাৰতে তিনিটা বাউণ্ডেৰী দুটা অভাৰ বাউণ্ডেৰীসহ পঁচিছ ৰাণ সংগ্ৰহ কৰিলে ৰিয়ান পৰাগে জয়পুৰত দিল্লী কেপিটেলছৰ বিৰুদ্ধে খেলা আই পি এলৰ এখন খেলত বৃহস্পতিবাৰে ৰিয়ান পৰাগৰ এই দুৰ্দান্ত প্ৰদৰ্শন দলটোৰ হৈ সৰ্বাধিক ৰাণ সংগ্ৰহ কৰে ৰিয়ান পৰাগে ৰিয়ানৰ বিস্ফোৰক বেটিঙৰ সহায়ত ৰাজস্থান ৰয়েলছে বিছ অভাৰত পাঁচটা উইকেট হেৰুৱাই সংগ্ৰহ কৰে এশ পঁচাশী ৰাণ খেলখনত বাৰ ৰাণত জয়লাভ কৰে ৰাজস্থান ৰয়েল বিৰা পৰা কি ভাল খেলি আছে আই পি এলত এইটোৱে আশা কৰোঁ কি এনেকৈ কৰি থাকক আমিও আমাকো ভাল লাগিব আই পি এলটো যদি ভালকে খেলে সেইটোৱে আশা কৰোঁ আমি ভালকৈ খেলোঁ কি ইমান ভাল যেতিয়া কি কয় পাৰফৰ্মেঞ্চ কৰিছে তে নেক্সটটো আৰু অলপ বেটত পাৰফৰ্ম কৰিব মানে এক্সপেক্ট কৰিছোঁ এটা চেঞ্চুৰীটো এক্সপেক্ট কৰিছোৱে এনেকুৱা আৰু সেইটোৱে আৰু ছাপৰ্ট কৰিম আমি ইউথবোৰ নিউ জেনেৰেশ্যনবোৰ ইনস্পায়াৰ হয় আৰু নতুন যিমানে ক্ৰিকেট খেলিব বিচাৰে পেৰেণ্টছে সবকে এলাও কৰে এনেকুৱা ইনস্পায়াৰ হয় নতুন নতুন মানুহৰ পৰা যেনেকৈ ৰিয়ান পাৰ অসমৰ পৰা বহুত ভাল খেলে আগতেও খেলিছিলে এইবাৰ মেচো ভাল খেলিছে তাত আশা কৰোঁ যে আগৰ আৰু ভাল খেলে ফিউচাৰত আৰু ইয়াৰে সৈতে দুপৰৰ সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ